হেল্ল' ভ্ৰান মোৰ এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি বনাবলৈ লৈছোঁ মাছ আৰু এয়া ফাঙোন মাছ ৰাখিছিলোঁ তাৰে লগত বনাম ৰঙালাও বনাম আৰু বনাম টেঙাৰ আঞ্জা আৰু টেঙাৰ আঞ্জা গৰমত খাই ভাল লাগে সেইকাৰণে আমি মাছ বনালেই টেঙা বনাওঁ আৰু এয়া মাছখিনি প্ৰথমতে ফ্ৰাই কৰি লওঁ আৰু এইফালে আঞ্জাখনো তেল মাৰি দিলোঁ মাছ মাছকেইটাও পেলাই দিলোঁ ইয়াতে আৰু এতিয়া আঞ্জাখন ৰেডি হৈ গ'ল এতিয়া মই বনাম ৰঙালাও ৰঙালাও এটা আনিছিলে বজাৰৰ পৰা আৰু এতিয়া মই মছলাখিনি গোটেইখিনি দি ল'লোঁ ইয়াতে আদা নহৰু পিঁয়াজ দি পেলাই ইয়াতে ৰঙালাওখিনি দি দিলোঁ আৰু ৰঙালাওখিনি দিয়াৰ পিছত এইখিনি ভালদৰে লৰাই লৰাই দিম তাৰপিছত নিমখ হালধি দি দিম ইয়াতে আৰু এইখিনি মাছ ফ্ৰাই কৰাখিনি আৰু ইয়াতে এতিয়া নিমখ আৰু হালধি দি দিম এতিয়া এইখিনি লৰাই দি অলপ সময় ঢাকন লগাই ৰাখি দিম এতিয়া মই এইখিনি ঢাকোন লগাই দিম অলপ সময় এয়া ঢাকোন লগাই দি দিলোঁ আৰু ঢাকনখন আঁতৰাই মই ইয়াতে জিৰা আৰু গৰম মছলা গুড়ি দি দিম বেলেগ একো মছলা নিদিওঁ অকণ জিৰা গৰম মছলাই দি দিম আৰু এইখিনি লৰাই অলপ সময় ঢাকন লগাই ৰাখি দিম ইয়াতে অকণমান পানী দি দিম মিক্সি মিক্সিৰ বাতিতে খালি অলপ পানী দি দিম আদা নহৰু খুন্দাখিনি য'ত লাগি আছিল সেইখিনি দি দিছোঁ আৰু এইখিনি এতিয়া অলপ সময় সিজিব দিম সিজাৰ পিছত মাছখিনি দি দিম আৰু এতিয়া এইখিনি সিজি গ'ল আৰু মাছখিনি মই এনেদৰে দুফালকৈ ভাগি লৈছোঁ এনেদৰে দি দিছোঁ মাছখিনি তাৰপিছত মাছখিনি দিয়াৰ পিছত এইখিনি লৰাই দিম তাৰপিছত অলপ সময় ঢাকন লগোৱাৰ পিছত এইখিনি ৰেডি হৈ যাব আৰু আমাৰ এয়া দুপৰীয়া ভাঠাছ ৰেডি টেঙাৰ লগত মাছৰ আঞ্জা আৰু ৰঙালাওৰ মাছৰ লগত চবজি আৰু মাছ ফ্ৰাই